New Year! Happy New Year! Welcome back to my channel, Trina's vlog. And guys, itia moi asu Afsanahator ghoror mane gateot aru aji timeuk matise 1 January khana khabo aru mokane bolek bahut kibai kibai banai thoidise goteke bolok sao aru aji ki ki koru sai ta ko bahut besi moja koru. মই মানে গৈছো মনে মনে আৰু চাও কৈ তাই কি কি কৰিছে বলক মই দিনটো ঘৰত কিমান বেছি খানা মানা খাইছো আৰু ইডিয়া মানে ভাগৰ ভাগৰ লাগিছে তথাপি আমি তাই কথা দিছিল আৰু তাই মানে মুকানে ওয়েট কৰি আছিল কতিকে মানে দুখ লাগিব নহয় জানো হেকানে আহিছো আৰু আজি আৰু গাড়ী চাইনা জেনে তেনে আহিছো হ্যাপি নিউ ইয়াৰ হ্যাপি নিউ ইয়াৰ হ্যাপি নিউ ইয়াৰ হ্যাপি নিউ ইয়াৰ আ হ্যাপি নিউ ইয়াৰ গাজৰ কা হালৱা কি নাৰিকল চাইকল দি বা কি টেষ্টি লাগিছে জীৱনত মই প্ৰথমবাৰ খাম এতিয়া গাজৰ হালৱা নমস্কাৰ আৰু ৰবা মই হেপি নিউ ইয়াৰ গিফ্ট আনিছো হা এ লুক লু লু লো লো দেখাও গাইজ কিয়া লাই হু মে খুলি খুলি দেখুৱা কি আনিছো এই দুটা আনিছো হেপি নিউ ইয়াৰ গিফ্ট তাৰপিছত এইডাল আনিছো হেয়াৰ বেণ্ড এইডাল এডাল দুডাল দুজনী এইটো আনিছো আমাৰ কাৰণে চবৰ কাৰণে আনিছো দেখিছা ইমান দামী গিফ্ট কোনে আনিব কওক দামী গিফ্ট আনিছো মই কিতনা ধনবান হু মে এয়া মানে মই কাপোৰ কানি বান্ধি আনিছো এতিয়া কি আপ এক্সাইটেড হো হালৱা খানে কে লিয়ে জি হ্যাঁ বিলকুল তো চলিয়ে খাইয়ে ক্যা আপ এক্সাইটেড হো হ্যাঁ এয়া হইছে আমার স্পেশাল হালুয়া আর এয়া মানে এই সুজি কা বগা হালুয়া হে আর ইয়ে গাজর কা হালধিয়া হালুয়া হে ইয়ে মই জীবনত প্রথমবার খাব গৈছো হালুয়া গাজর আহক অকমান টেস্ট কইছ নাই আহা হালুয়া বুলি কলে কি মনত পৰে কচোন আরে ভাই পতনি গাজৰ হালুৱা কি তিতা কেৰেলা দি বনাব নেকি এয়া হৈছে আমাৰ স্পেচিয়েল মানে মোৰ জীৱনত প্ৰথম কি কয় হালুৱা হালুৱা বনাই খোৱা মানুহগৰাকী নমস্কাৰ আদাব আদাব বহুত টেষ্টি হতা হে এই বহুত টেষ্টি হতা হে আর ইয়ে সবই রোগ এটা সব সব করকে একদম করকে খা রাখা হে ইয়ে রুকি রুকি খা রাখা ये तो सिर्फ शुरुआत है आगे के देखिए होता है क्या अभी मांस पूरा होगा और बहुत कुछ होने वाला है आज गाइस আমি বহুত আড্ডা সাড্ডা দিলু চাহ পানী খাই হালুয়া চালো খাই আৰু এতিয়া এয়া বক্স চক্স লৈ গৈছো বাহিৰত এতিয়া বাহিৰত আমি ধামাকা মাংস পুৰা চুৰা খাওঁ জুই ধৰোঁ এতিয়া জুই ধৰোঁ আমি গৈ আছো মাংস পুৰা বনাব আৰু আন্টি ৰিয়া মাংস বনি আছে হাম মানে দুটা বিধ মাংস খাইগে এটা হৈছে ভজা মাংস মানে গ্ৰেভি মাংস আৰু এটা হৈছে পুৰা মাংস পুৰা মাংস লাষ্ট ইয়াৰ খাইছিলোঁ ইয়াতে খানা আৰু এবাৰ খাম এতিয়া ইয়ে বন ৰহা হে আৰু হাম চব যা ৰে হে অভি ইয়াতে বনাওঁ ইয়াতে ইয়ে ৰহা আমাৰ চৌকা এই সকল মহিলা বহুত এক্সাইটেড হৈ আছে এই মহিলা সকল তুমি কিয়া গ্ৰাণ্ড কৰে হো কিয়া কিয়া এই আদা নহৰুৰ পেষ্ট আমাৰ হৈ গৈছে আৰু এয়া চাওক আণ্টিৰ মাংসখিনি কি জ্বলা হৈ মানে ৰঙা হৈ আছে আৰু এয়া মছলা মিলাই দিছে এয়া আহি গ'ল আমাৰ যি খানা খাজানা বোলে এই গান বজাম আমাৰ এইটো বক্সত Thank you.
গৈছে আমাৰ প্ৰিপাৰেশ্যন ফুললি কেপচিকাম বিলাহী বেঙেনা ইয়ে ৰহা আমাৰ মাংস মছলাযুক্ত মাংস গাইজ এইখিনি দেখি দেহা মন হাত পৰি গৈছে আমি মানে বহুত ৰাক্ষক মানে হোৱালে শান্তি নাই ৰেডি কৰিছে এতিয়া আমাৰ বনিব কি বনিব বাইদেউ পোলাও বনিব এয়া আমাৰ দেশী যোগাৰ আৰু এয়া এতিয়া বনিব পোলাও কি কি আছে কিচমিচ কাজু মটৰ গাজৰ আমাৰ লাষ্ট মাংস পুৰা গাইজ ফাইনেলি হৈ গ'ল আমাৰ পুৰা মাংস স্মক চিকেন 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 চাওক আমাৰ স্মক চিকেন ধোঁৱা ওলাইছে এতিয়া ইয়াতে আৰু অকণমান ধনিয়া দিব লাগিব কাটি কুটি আৰু তাৰপিছত জলকীয়া সানি ৰ'ব ফাইনেল লুকটো দেখাইছোঁ আপোনালোকক এয়া হ'ব বেঙেনা ফ্ৰাই মছলা সানা হৈ আছে আৰু এয়া আমাৰ এখন ভাজি আৰু এয়া আমাৰ বিশেষ ৰান্ধনি গাইজ এইটো হৈছে গেছৰ টেবলেট আৰু মই ইয়াৰ কাৰণে একো এক্সপ্লেইন কৰিব নালাগে বুলি ভাবিছোঁ ফাইনেলি মানে এয়া চাওক আস্থানাই বনোৱা পোলাও বেঙেনা ফ্ৰাই নেমু পিঁয়াজ আৰু আণ্টিয়ে বনোৱা স্পেচিয়েল মানে বেছি ইলাচি দিয়া মাংস মোৰ বহুত ফেভৰেট আৰু এই কিয়া হে ভাই মানে বেহেন ভাত খাই খাই ঠাণ্ডা লাগিল আৰু তাৰ কাৰণে মোজাৰ ব্যৱস্থা আচ্ছা খোৱাৰ অবিহনে ভিডিঅ' আধৰুৱা হৈ যায় থেংক ইউ চাই যদি বিয়া দিব পৰা হৈ গৈছে পোলাও চোলাও বনাব জনাই হ'ল যেতিয়া হালোৱা চালোৱা পোলাও হালোৱা কি কয় গাখীৰ চাহ হৈ গ'ল পাৰে মেনিকেইটা বস্তু পাৰে এতিয়া বিয়া দিব পৰা হৈ গৈছে মজা পোলাও বনাইছা ভেজিটেবল পোলাও হৈছা येलो कलर पुलाव भी वैसे भाजी लगे